অলপ হিলাব লাগে, অলপ মাথাটো ওপৰলৈ উঠাব লাগে, মুখখন মেলিব লাগে, মুখখন মেলিব লাগে। আচ্ছা, ময়ো হাত দাঙিছোঁ, মোৰো ভোক লাগি আছে, ঠিক আছে। গতিকে অকণমান সময় মই লওঁ আৰু যোৰহাটৰ বিষয়ে আপোনালোকক দুআষাৰ ক'ম, তাৰপিছত আমি সকলোৱে ঘৰে ঘৰে গৈ ভাত খাম, ঠিক আছে। আজি আমাৰ মাজত উপস্থিত অসমৰ সন্মানীয় বিত্তমন্ত্ৰী আৰু যোৰহাট জিলাৰ অভিভাৱক মন্ত্ৰী শ্ৰীমতী অজন্তা নেওগ ডাঙৰীয়ানী, অসম চৰকাৰৰ জনস্বাস্থ্য বিভাগৰ মন্ত্ৰী জয়ন্তমল্ল বৰুৱা ডাঙৰীয়া, সাংসদ তপন গগৈ ডাঙৰীয়া, ৰাজ্যসভাৰ সাংসদ কামাখ্যা তাছা ডাঙৰীয়া, পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়া, আমাৰ আটাইৰে শ্ৰদ্ধাৰ যোৰহাট সমষ্টিৰ সন্মানীয় বিধায়ক হিতেন্দ্ৰ নাথ গোস্বামী ডাঙৰীয়া, মঞ্চত উপবিষ্ট সন্মানীয় বিধায়ক ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া, ভৱেন্দ্ৰ নাথ ভৰালী ডাঙৰীয়া, তৰংগ গগৈ ডাঙৰীয়া, ভাস্কৰজ্যোতি বৰুৱা ডাঙৰীয়া, অসম পৰ্যটক উন্নয়ন নিগমৰ অধ্যক্ষ ঋতুপৰ্ণ বৰুৱা ডাঙৰীয়া, অতিৰিক্ত মুখ্য সচিব আব্বাসী ডাঙৰীয়া, জলজীৱনৰ মিছন ডাইৰেক্টৰ কৈলাশ কাৰ্তিক ডাঙৰীয়া, পৰ্যটন বিভাগৰ সচিব পদ্মপাণী বৰা ডাঙৰীয়া, লোক নিৰ্মাণ বিভাগৰ আয়ুক্ত চন্দন শৰ্মা ডাঙৰীয়া, পৌৰ নিগমৰ অধ্যক্ষা লক্ষ্মী বৰুৱা খাৰঘৰীয়া ডাঙৰীয়ানী, যোৰহাট ডেভেলপমেণ্ট অথৰিটিৰ অধ্যক্ষ প্ৰশান্তজ্যোতি গোস্বামী ডাঙৰীয়া, শ্ৰী হেমন্ত কলিতা ডাঙৰীয়া, সৌৰভপ্ৰাণ বৰা ডাঙৰীয়া, অংকুৰ বৰুৱা ডাঙৰীয়া, যোৰহাট জিলাৰ উপায়ুক্ত পুলক মহন্ত ডাঙৰীয়াকে আদি কৰি আজিৰ সভাত উপস্থিত সুধীবৃন্দ, আই মাতৃ আৰু যুৱক যুৱতী বন্ধু বান্ধৱীসকল, আজিৰ দিনটো যোৰহাটৰ বিকাশৰ যাত্ৰাত আৰু এক উজ্জ্বল মুকুতা হিচাপে জিলিকি থাকিব। কোভিডৰ আৰম্ভণিতে মই লোক নিৰ্মাণ বিভাগৰ মন্ত্ৰী হৈ থকা অৱস্থাত আমাৰ সন্মানীয় বিধায়ক হিতেন্দ্ৰ নাথ গোস্বামী ডাঙৰীয়াৰ প্ৰচেষ্টাত আমি নৱালীৰ ওপৰত তিনি লেনযুক্ত ৰেলৰ উৰণীয়া সেতু নিৰ্মাণৰ কাম আৰম্ভ কৰিছিলোঁ। আজি আমাৰ বাবে সৌভাগ্যৰ কথা যে প্ৰায় 88 কোটি টকা খৰচ কৰি আমি এই ৰেলৱে অভাৰব্ৰিজখন নিৰ্মাণ সমাপ্ত কৰিব পাৰিছোঁ। এই ব্ৰিজত আমাৰ বাবে 87 কোটি টকা আমি খৰচ কৰাৰ উপৰিও ভূমি অধিগ্ৰহণৰ বাবে 19 কোটি টকা ব্যয় কৰিছিলোঁ। কেন্দ্ৰীয় চৰকাৰৰ নেচিড আঁচনি আৰু অসম চৰকাৰৰ স্ব-অগ্ৰাধিকাৰ পুঁজিৰে এই আঁচনি আজি সমাপ্ত কৰিবলৈ পাই, শুভ উদ্বোধন কৰিবলৈ পাই মই গৌৰৱ অনুভৱ কৰিছোঁ। শ্ৰদ্ধা ৰাইজ, যোৰহাটৰ বিকাশৰ যাত্ৰাত আমি আৰু এটা নতুন দিশ সংযোজিত কৰিব খুজিছোঁ। যোৰহাট বিমানবন্দৰ যোৰহাটৰ ৰাইজৰ বাবে এক পৰিচয়। যোৰহাট বিমানবন্দৰত দেশ বিদেশৰ পৰ্যটন আহে আৰু প্ৰথম দৃষ্টিত ইয়াত বিধানসভাৰ অধ্যক্ষ আছিল, সদায় মোক কাৰ্যালয়ত মাতি নি কেনেকৈ যোৰহাটৰ ফ্লাইঅভাৰখন নিৰ্মাণ কৰিব পাৰি তাৰ বিষয়ে আলোচনা কৰিছিল। তেতিয়া আমাৰ আৰ্থিকভাৱে আমি ইমান ভাল অৱস্থাত নাছিলোঁ, কিন্তু যোৱা 2 বছৰত আমাৰ পৰিৱেশ সলনি হৈছে। সেইবাবে হিতেন্দ্ৰাই কৰা প্ৰচেষ্টা, বহুত কঠিন প্ৰচেষ্টাৰে এই উৰণীয়া সেতুখন সম্ভৱ হৈছিল। কিন্তু এতিয়া আমি কে ভি ৰোডৰ ফ্লাইঅভাৰে হওক, মৰিয়নী যোৰহাটৰ ফ্লাইঅভাৰে হওক বা ভোগদৈ ফ্লাইঅভাৰে হওক, আমি কম কষ্টত মাত্ৰ 2 বছৰ 24 মাহৰ ভিতৰত আমি সমাপ্ত কৰি পেলাম। কাৰণ আজি আমি আৰ্থিকভাৱেও স্বচ্ছল, টেকন'লজিকেলিও আমি সফল আৰু মনত আমাৰ আত্মবিশ্বাসেৰে আমি পৰিপূৰ্ণ। এতিয়া অসমীয়াৰ মাজত বিশ্বাসৰ অভাৱ নাই, আত্মবিশ্বাসে আমাৰ অন্তৰ পৰিপূৰ্ণ।
আৰু সেইবাবে মই অত্যন্ত সাহসেৰে আৰু আত্মবিশ্বাসেৰে জোৰহাটৰ এই বিকাশ উৎসৱত অংশগ্ৰহণ কৰিছো আৰু প্ৰতিটো আসনি নিৰ্ধাৰিত সময়ত শেষ কৰাৰ প্ৰতিশ্ৰুতিৰে মই মোৰ বক্তব্যৰ সামৰণি মাৰিছো জয় মা ভাৰতী জয় আই অসম দৰা আপোনাৰ প্ৰচেষ্টাত আজি গৰ্টুৱে যিখন আমাৰ আজি উৰণীয়া সেতু উদ্বোধন কৰা হ'ল সেই সময়ত আজি গৰ্টুৱে খোজ কাঢ়িছে কেনেকুৱা লাগিছে খুব ভাল লাগিছে এনেকুৱা বস্তু কৰিম বুলি ভাবি থকা হৈছিলে কিন্তু কৰিব পাৰিম নোৱাৰিম মানে ঠিক অনুমান কৰিব পৰা নাছিল শেষ মুহূৰ্তত ইমানখিনি হ'ল ৰাইজে চাগে ভাল পাইছে চাই বা ভাল পাব আশা কৰিছোঁ এইটো তেতিয়া আমি আনন্দ পাওঁ আৰু নতুন কামৰ কাৰণে উৎসাহ পাওঁ কিমান দিন লাগিলে প্ৰায় ডেৰমাহ লাগিলে হয় যথেষ্টখিনি কষ্ট কৰিবলগীয়া হৈছে এইখিনি আমাৰ কাম ভাল লগা কাম সেইখিনি কষ্টত আমি আনন্দ পাওঁ আচলতে হয় এই ইয়াৰ বাদে আৰু আপুনি কি কাম কৰিছে এনেই মুখাস্থা বনাওঁ মই চিমেণ্টৰো কৰোঁ কাম বা চিত্ৰৰো আকৌ কিতাপত যিহেতু মই অসমীয়া যিখন বিশ্বকোষ ওলাইছিল তাতে মই যথেষ্টখিনি ছবি আঁকিছিলোঁ সাহিত্যসভা যিখন কৰিছিলে ডক্টৰ দীনেশ গোস্বামী ছাৰৰ সম্পাদনাত যিটো জ্যোতি বিজ্ঞান শাখাটো আৰু উদ্ভিদ বিজ্ঞানৰ যিকেইটা খণ্ড সেইকেইটা খণ্ডৰ ছবি আঁকিছোঁ বাকী যোৰহাট বা গোলাঘাটৰ প্ৰায়বিলাক শিশু সাহিত্যৰ যিবিলাক ভিতৰৰ ছবি সেই ছবিখিনি মই অংকন কৰিছোঁ বহুত বছৰে হ'ল সেইখিনি কৰা সেইখিনিকে কৰি আছোঁ যেতিয়া আজি আপোনাৰ কাৰণে এটা গৌৰৱৰ দিন যিহেতু আজি এই বিশেষ অনুষ্ঠানটোত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত আছে আমাৰ বাবে গৌৰৱৰ দিন এটা কাৰণেই যিহেতু ইমান এখন অভাৰব্ৰিজ আমাৰ ফ্লাইঅভাৰ এখন ইমান কম দিনৰ ভিতৰত তেখেতে আমাৰ যোৰহাটত পোহৰ দিলে সেইটো আমাৰ বাবে অতিকে গৌৰৱ মোৰ এইটো সামান্য কিবা এটা বনাইছোঁ এইটো এটা বেলেগ কথা কিন্তু সকলো জনসাধাৰণৰ কাৰণে খুব দৰকাৰী যিটো বস্তু আমাক খুব প্ৰয়োজন আছিলে আমি যথেষ্ট কষ্ট অনুভৱ কৰিছিলোঁ ফ্লাইঅভাৰখনত ডেৰ ঘণ্টা সময় দুঘণ্টা সময় কেতিয়াবা ভৰিবলগীয়া হৈছে ট্ৰেইনৰ কাৰণে গতিকে আমাৰ এই সমস্যাসমূহ মানে ইমান সুন্দৰভাৱে কম সময়ৰ ভিতৰতে ভাবিছোঁ সমাধান হ'ল সেইবাবে আমি তেখেতসকলৰ ওচৰত ধন্যবাদ জনাইছোঁ